قلت لي ধন্যবাদ হিমেনা বিজামরিয়া আর মিলন সংঘৰ সৌজন্যত শহীদ সোঁৱৰণী দিবানৈশ নৈশ ফুটবল প্ৰতিযোগিতা আজি আৰম্ভণি হ'ল। মই এই খেলত উপস্থিত হৈ খুব আনন্দ অনুভৱ কৰিছোঁ। এটা সুন্দৰ পৰিৱেশ আৰু ৰাইজৰ দৰ্শকৰ বিপুল সঁহাৰি, অকল ইয়াতে নহয় বৰক্ষেত্ৰী অঞ্চলত আজি কিছু বছৰৰ পৰা এটা খেলৰ সুন্দৰ বাতাৱৰণ সৃষ্টি হৈছে। খেলুৱৈ নিৰ্মাণৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে। মই ভাবোঁ আমাৰ বৰক্ষেত্ৰী অঞ্চলৰ যিমান ক্লাব সংঘ আছে সকলো ক্লাব সংঘই খেল ধলৰ খেল এই খেলৰ প্ৰতি অকণমান মনোনিৱেশ কৰিব লাগে আৰু উঠি অহা প্ৰজন্মক খেলৰ প্ৰতি আকৰ্ষিত কৰিব লাগে। তেতিয়া আমি কেইবাপ্ৰকাৰেও যুৱকসকলক উপকৃত কৰিব পাৰিম। আৰু মই বামুণবুৰি মূলাঘাটা মিলন সংঘৰ প্ৰতিগৰাকী সদস্যক মোৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি প্ৰতি বছৰে শহীদ সোঁৱৰণী আমন্ত্ৰণমূলক ফুটবল ট্ৰফি প্ৰতিযোগিতা পাতি আহিছোঁ আৰু এইবেলি আমি নৈশ খেলৰ আয়োজন কৰিছোঁ। আজিৰ পৰা আমাৰ খেলৰ শুভাৰম্ভণি আৰু এই খেলত অংশগ্ৰহণ কৰিছে চেঙা আঞ্চলিক ক্ৰীড়া সন্থা আৰু ইয়াৰ বিপৰীতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ঘোগা আঞ্চলিক ক্ৰীড়া সন্থাই। উক্ত খেলত আমি সমূহ দৰ্শকৰ পৰা আমি সঁহাৰি বিচাৰিছোঁ। লগতে এই খেলখন সাফল্যমণ্ডিত কৰাৰ বাবে সংবাদদাতা বন্ধুসকলে যাতে ইয়াৰ বহলভাৱে প্ৰচাৰ কৰে তাৰ বাবে আমি কমিটিৰ তৰফৰ পৰা আমি তেখেতসকলক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ। আৰু এই খেলখন আমাৰ অসমত যিমানজন শ্বহীদ হৈছিল সেই শ্বহীদসকলক মানে স্মৰণ কৰিয়ে আমি 28তম বৰ্ষত শ্বহীদ সোঁৱৰণী ট্ৰফি আমি পাতি আহিছোঁ আৰু আমি শ্বহীদক স্মৰণ কৰিছোঁ। আৰু আমাৰ শ্বহীদৰ কাৰ্যসূচী হৈছে চূড়ান্ত খেলত আমি সম্পূৰ্ণৰূপে আপোনালোকে দেখা পাব আমাৰ শ্বহীদৰ কাৰণে মাল্যাৰ্পণ, শ্বহীদ তৰ্পণ বিভিন্ন ধৰণৰ আমি কাৰ্যসূচী ৰূপায়ণ কৰিম আৰু উক্ত কাৰ্যসূচীসমূহত আপোনালোকৰ পৰা আমি সহায় সহযোগিতা বিচাৰিছোঁ। এটা মিলন সংঘৰ উদ্যোগত চলি থকা শ্বহীদ সোঁৱৰণী প্ৰাইজ মানি খেলৰ আজি আমাৰ শুভ উদ্বোধন কৰা হৈছে। নামনি অসমৰ এখন আমাৰ ইয়াতে বৃহৎ খেল বুলি ক'ব লাগিব নৈশ খেল। পূজাৰ বতৰৰ পিছতে মানুহৰ যিটো উৎসাহ উদ্দীপনা সেই উৎসাহ উদ্দীপনা এই খেলখনে ধৰি ৰাখিবলৈ সক্ষম হৈছে যেন আমাৰ অনুভৱ হৈছে। ইয়াত সৰ্বমুঠ আমি 12টা দলে জইন কৰিছে। নামনি অসমৰ বঙাইগাঁৱৰ পৰা আৰম্ভ কৰি উজনি অসমৰ নগাঁওলৈকে প্ৰায় 12টা দলে শক্তিশালী দলে ইয়াত যোগদান কৰিছে। অসম আন্দোলন, ভাষা আন্দোলন, মাধ্যম আন্দোলনৰ যিসকল শ্বহীদ হৈছিলে শেষতীয়াকৈ কা আন্দোলনলৈকে যিসকল শ্বহীদ তেওঁলোকৰ নামৰ উৎসৰ্গিত এখন খেল। আমি আশা কৰিছোঁ এই খেলখন সকলোৱে আহক উপভোগ কৰক। এখন উপভোগ্য খেল নামনি অসমৰ আমাৰ মধ্যমত অনুষ্ঠিত বামুণবুৰি গাঁওখনত অনুষ্ঠিত হৈ আছে। ইয়াত আমি সকলোৱে ইয়াৰ ওচৰে পাজৰে বা যিমান শুভাকাংক্ষী আছে এই খেলখনত আমি আহিবলৈ খেলখনৰ যিটো এটা সৌন্দৰ্যতা বৃদ্ধি কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আমাৰ ইয়াৰ খেলৰ জৰিয়তে এই অঞ্চলৰ নামনি অসমৰ বিভিন্ন ধৰণৰ আমাৰ যিসকল প্লেয়াৰ আছে তেওঁলোকে উৎসাহ পাইছে, উদ্দীপনা পাইছে আৰু এনেকুৱা আমাৰ শ্বহীদ সোঁৱৰণী খেলপথাৰত এইখনত খেলি পেলাই সদৌ অসমতো প্ৰতিনিধিত্ব কৰিব পৰা কেইবাজনো আমাৰ ইয়াৰ পৰা প্লেয়াৰ ওলাইছে। গতিকে আপোনালোকো ইয়াত আহক, আমাৰ প্লেয়াৰসকলক উৎসাহ উদ্দীপনা দিয়ক, লগতে আমাৰ সংঘটোকো আপোনালোকে উৎসাহ উদ্দীপনা দিয়ক।
আমাৰ প্ৰথম প্ৰাইজ ইয়াতে 70,000 টকা লগত ট্ৰফি এটা দ্বিতীয় পুৰস্কাৰ আছে 50,000 টকা লগত ট্ৰফি এটা ইয়াৰ লগতে মেন অফ দা টুৰ্ণামেণ্ট প্ৰতিখন মেচতে মেন অফ দা মেচ বা বেছ শৃংখলাবদ্ধ দল ইত্যাদি আটাইবোৰ আমাৰ ইয়াত পুৰস্কাৰ ৰখা হৈছে সেইসমূহ ৰাইজক আমি অনুৰোধ জনাইছোঁ আপোনালোকে আহক এনেকুৱা এটা পূজাৰ বতৰতে আপোনালোকে এখন উপভোগ্য আপোনালোকৰ সন্ধিয়াটি ভাল এটা উপভোগ্য কৰি তোলক তাৰ বাবে অনুৰোধ জনাইছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।